নমস্কাৰ, ক্লাছ টেনৰ সকলো ছাত্ৰ ছাত্ৰীক আমাৰ গেম এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, যিহেতু 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত MCQ টাইপ কুৱেশ্যন আহিব, গতিকে তোমালোকৰ উপকৃত হোৱাকৈ বিজ্ঞান বিষয়ৰ ষষ্ঠ অধ্যায় জীৱন প্ৰক্ৰিয়া পাঠটিৰ পৰা শ্বৰ্ট কুৱেশ্যন এনচাৰ বাছি দিছোঁ। গতিকে তোমালোকে ভিডিঅ'টো শেষৰলৈকে চাই যাবা, আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'বা, যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ'ৰ আপডেট পাই থাকা। তেন্তে আহা, পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ। কুৱেশ্যনটো হৈছে, মানুহৰ তন্ত্ৰৰ আভ্যন্তৰীণ বেৰখন ভাঁজ খাই সৃষ্টি হোৱা সূক্ষ্ম আঙুলি সদৃশ প্ৰবৰ্ধ হ'ল। ইয়াৰ অপশ্যনকেইটা হৈছে লাইপেচ, ভিলাই, ট্ৰিপচিন আৰু এটাও নহয়। শুদ্ধতৰটো হ'ব অপশ্যন বি, ভিলাই। নেক্সট কুৱেশ্যনটো হৈছে, অবাদচ্ছখন সম্পন্ন হয়, ইয়াৰ অপশ্যনকেইটা হৈছে মাইট্ৰকণ্ড্ৰিয়াত, গ্ৰাহনলীত, কোষকেন্দ্ৰত আৰু চাইটোপ্লাজমাত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, চাইটোপ্লাজমাত অবাদচ্ছখন সম্পন্ন হয়। নেক্সট কুৱেশ্যন, এটা প্ৰটিন পাচক উৎসেচকৰ নাম লিখা, ইয়াৰ অপশ্যনকেইটা দিয়া আছে ৰক্ষীকোষ, এমাইলেছ, পেপচিন আৰু এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, পেপচিন। নেক্সট কুৱেশ্যন, পাচক নলীৰ আটাইতকৈ দীঘল অংশটো কি, ইয়াৰ অপশ্যনকেইটা হৈছে অগ্নাশয়, বায়ু, ক্ষুদ্ৰান্ত আৰু বৃহদান্ত্ৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ক্ষুদ্ৰান্ত। পাচক নলীৰ আটাইতকৈ দীঘল অংশটোক ক্ষুদ্ৰান্ত বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, হালোসংশ্লেষণ সংঘটিত হোৱা স্থানৰ নাম লিখা, ইয়াৰ অপশ্যনকেইটা দি আছে হৰিতকণা, বতৰন্ধ্ৰ, জাইলেম আৰু হীৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, হৰিতকণা। নেক্সট কুৱেশ্যন, কোষৰ এণ্ডথাৰ্মিক বিক্ৰিয়াৰ বাবে শক্তি ক'ৰ পৰা লাভ কৰে, ইয়াৰ অপশ্যনকেইটা হৈছে এপিটি, টিএপি, পিএটি আৰু এটিপি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, এটিপি। নেক্সট কুৱেশ্যন, ছটা কাৰ্বনযুক্ত গ্লুক'জ অণু ভাঙি তিনিটা কাৰ্বনযুক্ত পাইৰুভেট অণুৰ সৃষ্টি কোনটো স্থানত হয়, ইয়াৰ অপশ্যনকেইটা হৈছে কোষ প্ৰৰসত, কোষকেন্দ্ৰত, মাইট'কণ্ড্ৰিয়াত আৰু এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, কোষ প্ৰৰসত। নেক্সট কুৱেশ্যনটো হৈছে, পাকস্থলীৰ পৰা খাদ্য ওলাই যোৱা পৰিঘটনাটো নিয়ন্ত্ৰণ কৰা পেশীবিধৰ নাম লিখা, ইয়াৰ অপশ্যনকেইটা হৈছে ক্ষুদ্ৰান্ত, অগ্নাশয়, স্ফিনটাৰ আৰু এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, স্ফিনটাৰ। আজিৰ ভিডিঅ'টোৰ একেবাৰে শেষৰ কুৱেশ্যনটো হৈছে, অক্সিজেনৰ উপস্থিতিত পাইৰুভেট অণু ভাঙি কাৰ্বন ডাই অক্সাইড আৰু পানীৰ সৃষ্টি হোৱা বিক্ৰিয়াটো ক'ত সংঘটিত হয়, ইয়াৰ অপশ্যনকেইটা হৈছে কোষকেন্দ্ৰত, মাইট'কণ্ড্ৰিয়াত আৰু এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, মাইট'কণ্ড্ৰিয়াত। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো আছিল ইমানেই। এই ভিডিঅ'টোৰ উপৰিও যদি তোমালোকে অন্য ছাবজেক্টসমূহৰ প্ৰশ্নোত্তৰসমূহ বিচাৰিছা, তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ চাই ল'ব পাৰিবা, নাইবা আমাৰ চেনেলত চেক কৰিও চাই ল'ব পাৰিবা। আৰু যদি ভিডিঅ'টো ভাল পালা, তেন্তে ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।